অমরপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছো আহকচোন আমি অকমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছো অমরপালি মুকেশ চহৰীয়া কৈ আছে অলপ সময় অকলে থাকিব বিচাৰিছিলো। তেতিয়া মুকেশ চহৰীয়া মাত দিছে তোমাৰ কি হৈছে হেয়া মোকো নকোৱা। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছো গৌৰৱে ৰাধিকাক কৈ আছে তোমাৰ তাত এনে কি নাই যি অমরপালিৰ তাত আছে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছো অমরপালিৰ ৰাধিকাৰ মাকক কৈ আছে মানে। তেতিয়া মাকে মাত দিছে কোনেও কাৰো কথা নুশুনি কেৱল নিজৰবোৰক লৈয়ে ব্যস্ত হৈ পৰিছা। তোমালোকৰ কাৰণে যে আন কাৰোবাৰ ক্ষতি হৈছে সেয়া ভাবিবলৈও তোমালোকৰ সময় নোহোৱা হ'ল। সব অনুবানৱীসকল আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অমরপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।